মুম্বাই পা শিবসাগৰ অভিমুখী যিখন বিমান স্থলপথৰে উজনিমুখে গতি কৰিছে আৰু সেই বিমানখন এতিয়া স্থবিৰ হৈ পৰিছে কলিয়াবৰ জখলামদাত কিয়নো এইবাৰ পুনৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু এই প্ৰত্যাহ্বান এবাৰ এডাল বৈদ্যুতিক তাঁৰে দিছে আৰু দেখুৱাইছোঁ এয়া জখলামন্ধাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত থকা ৰেল বিভাগৰ যি বৈদ্যুতিক তাঁৰ উচ্চ ক্ষমতাসম্পন্ন 25,000 ভল্টৰ যি বৈদ্যুতিক তাঁৰ আছে এই ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত পাৰ হৈছে আৰু এই তাঁৰডাল থকাৰ বাবেই এতিয়া যি এয়াৰবাছ যিখন বিমান মুম্বাই পৰা শিৱসাগৰ অভিমুখে কঢ়িয়াই নিয়া হৈছে এতিয়া স্থবিৰ হ'বলগীয়া হৈছে জখলামন্ধাত আৰু সোমবাৰে বিয়লি প্ৰায় 3মান বজাত জখলামন্ধাত উপস্থিত হৈছিল বিমানখন লৈ আৰু কিন্তু কালিৰে পৰা আজি প্ৰায় 15 ঘণ্টা অধিক সময় উকলি গ'ল কিন্তু জখলামন্ধাতে স্থবিৰ হ'বলগীয়া আছে বা তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু ইয়াৰ পূৰ্বেও বিহাৰ আৰু অসমৰ জালুকবাৰীত আৰু জাগীৰত তেওঁলোকে কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল আৰু তাৰপিছত এইবাৰ এডাল বৈদ্যুতিক তাঁৰে কিন্তু প্ৰত্যাহ্বান জনাইছে উইংছ অফ হাজৰিকাৰ যি এয়াৰবাছ শিৱসাগৰ অভিমুখে গৈ থকা যি এয়াৰবাছ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰে শিৱসাগৰ অভিমুখী যি এয়াৰবাছ জখলামন্ধাতে স্থবিৰ হ'বলগীয়া আছে আৰু এই যিখন বিমান মুম্বাইৰ পৰা কঢ়িয়াই অনা হৈছে আৰু এতিয়া এই জখলামন্ধাতে ৰ'বলগীয়া আছে কাৰণ ইয়াৰ সন্মুখত আছে ৰেল বিভাগৰ যি উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰ আৰু তাৰ লগতে যি গেট আছে এই গেট তেওঁলোকে ৰেল বিভাগৰ অনুমতি লৈহে এই গেট তেওঁলোকে অঁতৰাই বা কিছু দাঙি দিলে হয়তো এই এয়াৰবাছ এই পথৰে আগুৱাব পাৰিব কিন্তু এই যি অনুমতি প্ৰক্ৰিয়া প্ৰথমে তেওঁলোকে লামডিং যাব লামডিঙত তেওঁলোকে অনুমতি ল'ব ৰেল বিভাগৰ আৰু তাৰপিছত সেই অনুমতি পত্ৰ লৈ তেওঁলোকে অনুমতি পত্ৰ লৈ তেওঁলোকে চাপৰ মুখত তেওঁলোকে দাখিল কৰিব আৰু তাৰপিছত হয়তো ৰেল বিভাগৰ কৰ্মচাৰী আহি এই যিখিনি প্ৰত্যাহ্বান আছে এই প্ৰত্যাহ্বান তেওঁলোকৰ বাবে দূৰ কৰিব আৰু দেখুৱাইছোঁ এই জখলামন্ধা ৰাজপথত যি এয়াৰবাছখন ইয়াত ৰাখি থোৱাৰ বাবে যান জঁটৰো সৃষ্টি হৈছে আৰু এয়াৰবাছ চাবলৈ এতিয়া দেখা গৈছে বহু লোকে ভিৰ কৰিছে আৰু এই যিখন জাহাজ মুম্বাইৰ পৰা যিখন বিমান মুম্বাইৰ পৰা অনা হৈছে শিৱসাগৰত এখন ৰেষ্টুৰেণ্ট খুলিবৰ বাবে হৰিপ্ৰসন্ন হাজৰিকা যিগৰাকী ব্যক্তি তেওঁ মুম্বাইৰ পৰা এখন ক্ৰয় কৰি আনিছে আৰু এক দীঘলীয়া যাত্ৰাপথ অতিক্ৰম কৰি এতিয়া প্ৰায় 2,500 কিলোমিটাৰ তেওঁ অতিক্ৰম কৰিলে আৰু হয়তো 300 কিলোমিটাৰ অতিক্ৰম কৰিলে তেওঁৰ লক্ষ্যস্থান শিৱসাগৰ পাবগৈ আৰু কিন্তু এতিয়া কালিৰে পৰা যিহেতু সোমবাৰে বিয়লিৰ পৰা এই জখলামন্ধাতে যিখন বিমান ইয়াত আবদ্ধ হৈ পৰিছে কাৰণ সন্মুখত ৰেল বিভাগৰ যি বৈদ্যুতিক তাঁৰ আছে সেই তাঁৰৰ বাবে তেওঁলোকে আগবাঢ়িব পৰা নাই আৰু এতিয়া জখলামন্ধাত এই বিমানখন ৰাখি থোৱা আছে আৰু বিমানখন ইয়াত ৰাখি থোৱাৰ পিছতে অসংখ্য লোকে ভিৰ কৰিছে বিমানখন চাবলৈ চুই চাবলৈ বিমানৰ সন্মুখত ফটো উঠিবলৈ আৰু ইয়াত দেখা গৈছে জখলামন্ধাত এইখন ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে যিখন বিমানখন ৰাখি থোৱা হৈছে আৰু প্ৰায় 15 ঘণ্টা উকলি গ'ল এই জখলামন্ধাৰ এই স্থানতে এই যে এয়াৰ ইণ্ডিয়াৰ যিখন এয়াৰবাছ ইয়াত ৰখাই থোৱা হৈছে আমি কিছু ওচৰলৈ যাবলৈ চেষ্টা কৰি আমি দেখুৱাই আছোঁ বহু লোক আহি আছে ইয়াত তেওঁলোকে চেলফি উঠিছে ফটো উঠিছে আৰু ইয়াত যিসকল কৰ্মচাৰী আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈও চেষ্টা কৰিম আমি তেওঁলোকৰ কাষলৈ গৈ আছোঁ আৰু দেখা গৈছে এই জাহাজখন যেতিয়া অসমৰ ৰাজপথৰে শিৱসাগৰ অভিমুখে আহি আছে বিভিন্নজনে এই বাহনখন চাইছে চুইছে ফটো উঠিছে আৰু ইয়াত এই মুহূৰ্তত তেওঁলোকে জখলামন্ধাত ৰ'বলগীয়া হৈছে কাৰণ সন্মুখত এডাল বৈদ্যুতিক তাঁৰ ইয়াত কিছু কৰ্মচাৰী আছে আপ কিতনি দেৰ তক ৰুকনা পড়েগা আগে জানে কে লিয়ে কিসকে লিয়ে এই আমি কোই আপনা পারমিশন গয়া হুয়া হ্যায় কাহাঁ গয়া হ্যায় ওয়াহ রেলওয়ে কা উসকে বাদ জায়েগা তো আপ লোগ কাহাঁ সে আয়ে হ্যায় ইসকো লেকে বোম্বে এয়ারপোর্ট সে আপ ওয়াহাঁ সে আয়ে হ্যায় তো কিতনি তকলিফ হুই হ্যায় ইস রাস্তে মে তকলিফ তো হোতি হ্যায় वहाँ कहाँ कहाँ तकलीफ हुई बहुत जगह हुई है कहाँ कहाँ बताऊँ आपको आगे तो काजीरंगा है वो कोई काजीरंगा रास्ता इतना ठीक नहीं है तो कैसे पार कर पाएंगे वो इसलिए हम आगे पहले हम सर्वे करते हैं फिर अपना गाड़ी डालते हैं निश्चय तेलोगे प्रथम पथ तो चाय लोमते पथ तो ठीक कर लारपिशते जहाज आग और इतना देखा जखलामुंधार राष्ट्रीय घाईपथ का বিমান কালিৰে পৰা ৰখাই থোৱা হৈছে আৰু ৰেল বিভাগৰ অনুমতি লাভ কৰিলে হয়তো পুনৰ আগবাঢ়িব আপুনি আৰে নেকি
কোর মু মুইগা এখন সাবলে আইছে সাবলে আইছে এই বিমান আকাশত উড়ে আদি রাজপথ কি কব দেখি কেনে কো লাগিছে দেখি ভালো লাগিছে আগত তো উপরতে উড়াইতে উপরে এটা রাস্তা দেখা পাছো বলে আইছিল আপনি ইয়ালে আইছো আমি নিশ্চয় কো রাজপথত বিমান দেখি এটা সকলো আচৰিত হৈছে যেন এখন আকাশৰে উৰি যোৱা বিমান আজি ৰাজপথত দেখা পাইছে আৰু এই বিমান চাবলৈ এতিয়া বহুলোকে ভিৰ কৰিছে আৰু এনেদৰে দেখা গৈছে জখলামণ্ডাৰ যি 37 নং ৰাষ্ট্ৰীয় ঘাইপথতে এই যিখন বাছ ৰখাই থোৱা আছে আৰু ৰেল বিভাগৰ যি অনুমতি লাভ কৰিলে তেওঁলোকে পুনৰ আগবাঢ়িব শিৱসাগৰলৈকে কিন্তু ৰেল বিভাগৰ যি বৈদ্যুতিক তাঁৰ আছে তাঁৰ যেতিয়ালৈকে দাঙি নিদিয়ে তেতিয়ালৈকে হয়তো আগবাঢ়িব নোৱাৰে হয়তো বিয়লি ভাগলৈ যদি ৰেল বিভাগৰ অনুমতি লাভ কৰে হয়তো পুনৰ শিৱসাগৰ অভিমুখে যাত্ৰা কৰিব এইখন উইংছ অৱ হাজৰিকা।